নমস্কাৰ নতুন ভিডিওতে আমি স্বাগতম জানাইছো আজি নতুন ভিডিওটো দেখাই আছো আমি গছপুলি ৰব গৈছিলো গছপুলি লবলৈ গৈছিলো ডিভিজনেল ফৰেষ্ট অফিচাৰ ডিএফও অফিচাৰ পৰা ডিএফও অফিচাৰ পৰা আমি বিভিন্ন ধৰণৰ গছপুলি লৈ আহিলো মাত্ৰ 200 টকা 200 টকা একচুৱেলি হোৱা নাছিল অনলি 175 ৰুপিছত তাত গছবিলাকৰ দাম 5 টকা আছে 10 টকা আছে বহুত বঢ়িয়া হ'বলৈ যোৱা গছ আমাক শুনিলে তালৈকে লৈ গৈছিল আমি এপ্লিকেশ্যন দি গৈছিলোঁ এপ্লিকেশ্যনখন দিবলৈ গৈছিলোঁ তাতে শুনিলে মেইনলি আমাৰ তালৈকে লৈ গৈছিল তাৰপৰা আমি কি কি গছ লৈ আজাৰ আনিলোঁ দেখুৱাই আছে আপোনালোকক এইটো 5 টকা আৰু আমলখি কেইডাল লৈছোঁ 5টা আপোনাৰো কেইটা 3টা আৰু এইটো কাঞ্চন কাঞ্চন 5টা তাৰপিছত এই দুটা এজাৰ আচ্ছা আচ্ছা দুডাল লৈছোঁ তাৰপিছত এইটো 5টা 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 এইকেইটা ৰুব লাগিব ন এয়া গছখিনি অনাৰ পিছত ডিকিত ভৰাব লাগে ডিকিত কিন্তু জেগা নোজোৰে জেগা নোজোৰাৰ কাৰণে অকণমান এইখিনি মডিফাই কৰিব লগা হ'ল ঠাইখিনি ডিকিটো ডিফু মেডিকেল কলেজৰ ষ্টুডেণ্টছ ইউনিয়নৰ সভাপতিৰ লগত মৃন্ময় বৰ্মন আছে আৰু কালচাৰেল ছেক্ৰেটাৰী কৌশিক পল লগত দুজন আছে সিহঁতে কৌশিক পলে ভিডিঅ' কৰি আছিল ডিকি লেতেৰা হ'ব বুলি প্লাষ্টিকৰ ওপৰত প্লাষ্টিক পলিথিন লগত আছিল পলিথিনখিনি পলিথিনত ভৰাই লৈছোঁ পলি পলিছ কৰে আমাক হেৰি কৰি আছে গছকেইটা লোকৰ কাৰণে এইখিনি পাৰ্টো উঠাই দিব লগা হৈছে এইটো উঠাই দিওঁ আৰু গছকেইডাল আমি আজি আনি থৈ দিলোঁ ইয়াতে কমন ৰুমতে পানী দিব লাগিব অকল 5 তাৰিখে আমি ডিফু মেডিকেল কলেজৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট যেতিয়া
অবজার্ভ করিম যেটা সিলেবেট করিম তেতিয়া আমি গছ পুলি ব্লেক রোয়ার ব্যবস্থা করিম হেতু তেনে কে সেদিন লকে ইয়াতে থাকিব আমি গছক পানি দি থাকিব লাগিব ভিডিওটো হেক কইলে গই আছো লকে ঠিক আছে ওকে ওকে বাই বাই এনেদৰে ডিফু মেডিকেল কলেজৰ আকৌ ভিডিঅ' পাই থাকিব লাগিলে ছাবস্ক্ৰাইব কৰি দিব দেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব জাষ্ট বাটনটো দবাই দিলে হৈ গ'ল জাষ্ট দবাই দিয়ক থেংক ইউ ছ' মাছ থেংক ইউ